আমি কৈছোঁ যে এইটো এদেও দুদেউ লুটানিয়াৰ চেও সৰু কথা যদি হ'লেহেঁতেন দুমাহৰ আগৰ জাননীখন হঠাৎ ৱেবছাইটত দি হঠাৎ নোহোৱা কৰিছে তাৰপিছত ৰাইজৰ মাজত যেতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেতিয়া তেওঁলোকে এইটোৰ উত্তৰ দিবলৈ আহিছে কৈছে যে কটনৰ কিবা মাষ্টাৰ প্লেনৰ আধাৰত গোটেই কামটো কৰাৰ কথা কৈছে এতিয়া মাষ্টাৰ প্লেনটো কি কোনে জানে কটন বিশ্ববিদ্যালয়ে ভূমি আৱণ্টনৰ কাৰণে সমিতি গঠন কৰি দিয়াৰ যিখন জাননী সেই জাননীখনে সমগ্ৰ অসমবাসীৰ ৰাইজক হতচকিত কৰি তুলিছে কটন বিশ্ববিদ্যালয়খন অসমৰ মানুহে বৌদ্ধিক পীঠস্থান হিচাপে চাব বিচাৰে উত্তৰ পূৰ্বাঞ্চলৰ উচ্চ শিক্ষাৰ অন্যতম কেন্দ্ৰস্থল হিচাপে চাব বিচাৰে বেহা বেপাৰৰ কেন্দ্ৰস্থল হিচাপে চাব নিবিচাৰে এতিয়া জাননীখন দুমাহৰ আগৰ গোপনে ৰাখি হঠাৎ জাৰি কৰিলে হঠাৎ নোহোৱা কৰিলে এই কথাবোৰ কিয় হ'বলৈ পাইছে কৰ্তৃপক্ষই স্পষ্টীকৰণ দিয়া উচিত তেওঁলোকে এতিয়া কৈ আছে যে জেৰক্সৰ দোকান খুলিব কেণ্টিন খুলিব আচলতে তেওঁলোকৰ যিদিনাখন কাৰ্যবাহী পৰিষদৰ বৈঠক আছিলে সেই বৈঠকত এছ বি আইৰ কাৰণে মাটিৰ আৱণ্টনৰ এটা কথা তাত উল্লেখ কৰা হৈছে গতিকে ৰাইজৰ মনত সন্দেহ হৈছে যে এইটো এদেও দুদেউ লোটা নিয়াৰ চেও নেকি তেওঁলোকে কেণ্টিন বনাব বুলি বৰ ধুনীয়াকৈ কৈছে জেৰক্সৰ দোকান খুলিব বুলি ধুনীয়াকৈ কৈছে কিন্তু মানুহৰ মনত সন্দেহটো হৈছে যে কটন বিশ্ববিদ্যালয় আৰম্ভণিহে নেকি ইয়াৰ পিছত ক্ৰমশ গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু এইধৰণেৰে অসমৰ ৰাজহুৱা খণ্ডৰ যিসমূহ ডাঙৰ ডাঙৰ শিক্ষানুষ্ঠান আছে সেই শিক্ষানুষ্ঠানসমূহত যথেষ্ট পৰিমাণৰ ভূমি আছে যথেষ্ট পৰিমাণৰ সম্পত্তি আছে এই সম্পত্তিসমূহত কাৰোবাৰ অসৎ চকু পৰিছে নেকি কাৰোবাৰ লুলুক দৃষ্টি পৰিছে নেকি সেইটোহে অসমৰ মানুহে এতিয়া সন্দিহান হৈছে কাৰণ আজি কটন বিশ্ববিদ্যালয়ৰ ভূমি আৱণ্টনৰ কথা কৈছে কাইলৈ আন বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ ভূমি ব্যক্তিগত খণ্ডক গতাই দিয়াৰ এটা যুঁজা চলিছে নেকি সেই কথাটোক লৈ ৰাইজ সন্দিহান হৈছে যদি সেইটোৱে পৰিকল্পনা কোনো কাৰণত এই পৰিকল্পনা সিদ্ধি হ'বলৈ দিয়া নহ'ব কটনক আমি উচ্চ শিক্ষাৰ স্থান হিচাপে চাব বিচাৰোঁ কটনৰ ভূমিত নতুন নতুন পাঠ্যক্ৰমৰ কাৰণে নতুন নতুন বিল্ডিং হওক তাত আমাৰ ক'বলগীয়া নাই তাত বৃত্তিগত শিক্ষাৰ প্ৰতিষ্ঠান হওক কাৰিকৰী অকাৰী শিক্ষাৰ প্ৰতিষ্ঠান হওক ছাত্ৰ ছাত্ৰীক কুশলী কৰিবৰ কাৰণে তাত ব্যৱস্থা গ্ৰহণ কৰক তাত ক'বলগীয়া একো নাই কিন্তু কটনক অসমৰ মানুহে বেহা বেপাৰৰ কেন্দ্ৰ হিচাপে চাব নিবিচাৰে আৰু কটনৰ ভূমিৰ ওপৰত যদি কাৰোবাৰ লোলপ দৃষ্টি পৰিছে অসৎ দৃষ্টি পৰিছে সেই ষড়যন্ত্ৰ সফল হ'বলৈ নিদিওঁ আৰু একে সময়তে আৰু এটা কথা ক'ব লাগিব কটন বিশ্ববিদ্যালয়খন প্ৰতিষ্ঠা কেনেকৈ হৈছিলে ঐতিহাসিক কটন মহাবিদ্যালয়ৰ সত্তাটোক বিলুপ্ত কোনে কৰিছিলে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঐতিহাসিক কটন মহাবিদ্যালয়ক দক্ষিণ পূব এছিয়াৰ আটাইতকৈ শ্ৰেষ্ঠ বিশ্ববিদ্যালয় হিচাপে গঢ়িম বুলি তেওঁ সপোন দেখুৱাইছিলে আৰু যদি আজি সেইখন বিশ্ববিদ্যালয়ে নিজৰ ভূমি আৱণ্টন দি নিজৰ সম্পত্তি বেলেগত লিজত দি যদি তেওঁলোকে ৰাজহ যোগাৰ কৰিব লগা হৈছে এটাই অৰ্থ যে অৰ্থৰ অভাৱত কক বকাইছে বিশ্ববিদ্যালয়খনে তাৰ কাৰণে লাজ পোৱা উচিত সেইখিনি সময়ত শিক্ষামন্ত্ৰী আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কোনো কাৰণত বিশ্ববিদ্যালয়সমূহক শৈক্ষিক গৱেষণাৰ কেন্দ্ৰস্থলৰ পৰা আঁতৰাই ৰাজহ সংগ্ৰহ বেহা বেপাৰৰ কেন্দ্ৰস্থল হিচাপে গঢ়িবলৈ দিয়া নহ'ব কটন বিশ্ববিদ্যালয় এই জাননী প্ৰত্যাহাৰ কৰক সদৌ অসম ছাত্ৰ সন্থাই ইতিমধ্যে কটন বিশ্ববিদ্যালয় আছো গোট আৰু কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সৈতে আমি যোগাযোগত আছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মাজত কটনৰ শুভাকাংক্ষীসকলৰ মাজত এই লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমি কোনো কাৰণতে এই ষড়যন্ত্ৰ সফল হ'বলৈ নিদিওঁ সেই কথা খাটাং আমি কৈছোঁ যে এইটো এদেও দুদেউ লুটা নিয়াৰ চেও সৰু কথা যদি হ'লেহেঁতেন দুমাহৰ আগৰ জাননীখন হঠাৎ ৱেবছাইটত দি হঠাৎ নোহোৱা কৰিছে তাৰপিছত ৰাইজৰ মাজত যেতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেতিয়া তেওঁলোকে এইটোৰ উত্তৰ দিবলৈ আহিছে কৈছে যে কটনৰ কিবা মাষ্টাৰ প্লেনৰ আধাৰত গোটেই কামটো কৰাৰ কথা কৈছে এতিয়া মাষ্টাৰ প্লেনটো কি কোনে জানে ইচি ৰিজলিউচনতটো এছ বি আইৰ কথাহে কোৱা আছিলে তাতো কৈছে যে ষ্টেক হোল্ডাৰৰ সৈতে পৰামৰ্শ কৰিবলৈ দিছে এতিয়া কটন কলেজৰ ছাত্ৰ একতা সভাখন ষ্টেক হোল্ডাৰ নহয় নেকি তেওঁলোকৰ লগত আলোচনা কৰা হৈছিল নে নাই যদি ইমানেই সৰু কথা প্ৰত্যাহাৰ কৰিলেই হ'ল জাননীখন অসমৰ মানুহে মনত দুখ পাইছে কটনিয়ানসকল সন্দিহান হৈছে কটনক ভাল পোৱা মানুহখিনিৰ মনত চিন্তাৰ উদ্ৰেক হৈছে যদি সৰু কথা স্পষ্টীকৰণ দি প্ৰত্যাহাৰ কৰক